নমস্কাৰ এই মুহূৰ্তত দিব বিচাৰিছো এটা বিগ পলিটিকেল ব্ৰেকিং যে ৰাজ্যত এবাৰ ধুলিছাত হল এআইইউডিএফ আৰু তাৰ পাছতে এতিয়া আমিনুল ইসলামে এআইইউডিএফ দল ত্যাগ কৰিছে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে এতিয়া বদৰুদ্দিন আজমললৈ লোকসভা নিৰ্বাচনত হুচনীয় পৰাজয় বৰণ কৰাৰ বাবে এতিয়া নৈতিক দায়িত্ব স্বীকাৰ কৰি এআইইউডিএফৰ সাধাৰণ সম্পাদক মানকাছৰৰ বিধায়ক আমিনুল ইসলামে এতিয়া দল ত্যাগ কৰিছে বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে বদৰুদ্দিন আজমললৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ব্ৰেকিং নিউজ জনাইছো ডাঙৰ খবৰ এই মুহূৰ্তত অসমত এআইইউডিএফৰ পৰাজয়ৰ পাছতেই অথন্তৰ আৰু এবাৰ এআইইউডিএফত পদত্যাগৰ জোৱাৰ এআইইউডিএফৰ সাধাৰণ সম্পাদক আমিনুল ইসলামৰ পদত্যাগ আমিনুল ইসলামে পদত্যাগ কৰিছে আৰু দলৰ সকলো বিষয় বাবৰ পৰা পদত্যাগ কৰিলে আমিনুল ইসলামে সকলো বিষয় বাবৰ পৰা পদত্যাগ কৰিছে আমিনুল ইসলামে মানকাছৰৰ বিধায়ক আছিল এইগৰাকী আমিনুল ইসলাম বদৰুদ্দিন আজমললৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে আমিনুল ইসলামে আৰু বিগত নিৰ্বাচনত দলৰ শোচনীয় প্ৰদৰ্শনৰ পাছতেই পদত্যাগৰ সিদ্ধান্ত এতিয়া আমিনুলৰ আৰু পদত্যাগ পত্ৰত সেই কথা উল্লেখ কৰিছে যে হতাশাজনক ফলাফলৰ দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰিলে আমিনুল ইসলামে আৰু এআইইউডিএফৰ সাধাৰণ সম্পাদকৰ দায়িত্বত আছিল এইগৰাকী বিধায়ক মানকাছাৰৰ এআইইউডিএফ বিধায়ক আমিনুল ইসলাম আৰু আমিনুল ইসলামে এতিয়া এআইইউডিএফ ত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ইতিমধ্যে বদৰুদ্দিন আজমললৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ আৰু অসমত এআইইউডিএফৰ শোচনীয় পৰাজয়ৰ পাছতে এতিয়া আনটো অথন্তৰ এআইইউডিএফৰ সাধাৰণ সম্পাদক আমিনুল ইসলামৰ পদত্যাগ দলৰ সকলো বিষয় বাবৰ পৰা পদত্যাগ কৰিছে আমিনুল ইসলামে আৰু অব্যাহতি বিচাৰি এনেদৰে এতিয়া দলৰ মুৰব্বী আজমললৈ জাৰি কৰিছে বা প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ পুনৰবাৰলৈ কৰিছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত আৰু অসমত এআইইউডিএফৰ পৰাজয়ৰ পাছতে অথন্তৰ এআইইউডিএফৰ সাধাৰণ সম্পাদক আমিনুল ইসলামৰ পদত্যাগ দলৰ সকলো বিষয় বাবৰ পৰা পদত্যাগ কৰিছে আমিনুল ইসলামে বদৰুদ্দিন আজমললৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে আমিনুল ইসলামে আৰু বিগত নিৰ্বাচনত দলৰ শোচনীয় প্ৰদৰ্শনৰ পাছতেই পদত্যাগৰ সিদ্ধান্ত লৈছে এতিয়া আমিনুলে আৰু শোচনীয় বা হতাশাজনক ফলাফলৰ দায়িত্ব স্বীকাৰ কৰি পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে আমিনুল ইসলামে এআইইউডিএফৰ সাধাৰণ সম্পাদকৰ দায়িত্বত আছিল এইগৰাকী মানকাছৰৰ এআইইউডিএফ বিধায়ক আমিনুল ইসলাম ডাঙৰ খবৰ অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটৰ গুৰুত্বপূৰ্ণ খবৰ যে অসমত এআইইউডিএফৰ পৰাজয়ৰ পাছতে আন এক অথন্তৰ এআইইউডিএফৰ সাধাৰণ সম্পাদক আমিনুল ইসলামৰ পদত্যাগ আমিনুল ইসলামে পদত্যাগ কৰিছে দলৰ সকলো বিষয় বাবৰ পৰা পদত্যাগ আমিনুল ইসলামৰ এটা ডাঙৰ খবৰ এই মুহূৰ্তত দলৰ সকলো বিষয় বাবৰ পৰা পদত্যাগ কৰিছে আমিনুল ইসলামে আৰু লোকসভা নিৰ্বাচনত শোচনীয় পৰাজয় বা হতাশাজনক যি ফলাফল তাৰ বাবেই নিজকে দোষাৰোপ কৰি নৈতিক দায়িত্ব স্বীকাৰ কৰি এনেদৰে এতিয়া দলৰ সকলো পদৰ পৰা অব্যাহতি বিচাৰি বদৰুদ্দিন আজমললৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ পুনৰবাৰলৈ কৈছোঁ মানকাছাৰৰ এআইইউডিএফ বিধায়ক এগৰাকী আমিনুল ইসলামে এতিয়া এই সিদ্ধান্ত গ্ৰহণ কৰিছে যে এআইইউডিএফ দল ত্যাগ কৰিব পদত্যাগ কৰিছে আমিনুল ইসলামে এতিয়া পদত্যাগ কৰিছে বুলি জানিব পৰা গৈছে পুনৰবাৰলৈ কৈছোঁ অসমত এআইইউডিএফৰ পতন বা ধূলিচ্ছাত লোকসভা নিৰ্বাচনত ধূলিচ্ছাত হৈ পৰিল পতন ঘটিল এআইইউডিএফৰ আৰু তাৰ পাছতেই আমিনুল ইসলামে এতিয়া পদত্যাগ কৰাৰ সিদ্ধান্ত লৈছে দলৰ সকলো পদৰ পৰা অব্যাহতি বিচাৰি এনেদৰে এতিয়া আমিনুল ইসলামে পদত্যাগ কৰিছে আৰু এই সন্দৰ্ভত দলটোৰে এগৰাকী নেতা বা বিধায়ক ৰফিকুল ইসলামৰ মন্তব্য আমাৰ হাতত আহি পৰিছে আমিনুল ইসলামৰ সন্দৰ্ভত ৰফিকুল ইসলামে কি কৈছে আমি সেই মন্তব্য শুনাই লোৱাৰ চেষ্টা কৰিম মই এতিয়ালৈকে তেখেতৰ পদত্যাগৰ খবৰ পোৱা নাই বাকী থাকিল নিৰ্বাচনৰ যিটো ৰেজাল্ট ফলাফল এইটো ইতিমধ্যে আমি প্ৰেছ মিটৰ জৰিয়তে জনাইছোঁ গোটেই অসমবাসীক যিটো মেণ্ডেট অসমবাসীয়ে দিছে এইটো আমি মানি লৈছোঁ সন্মান সহকাৰে আৰু এই মেণ্ডেটটো জনমতটো আমাৰ বিপক্ষে গৈছে তাৰ কি কাৰণ এই কাৰণসমূহ বিশ্লেষণ কৰাৰ কাৰণে আমি দলে চিন্তা চৰ্চা কৰিব আৰু তাৰ কাৰণে ইতিমধ্যে চিন্তা চৰ্চা আৰম্ভ হৈছে আৰু ভালদৰে আমি ফহিয়াই চাম যে কি কাৰণত মানুহে আমাক মানে জনমত আমাৰ পক্ষত নাহিল সেই কাৰণসমূহ আমি উলিয়াম আৰু যি ভুল হৈছে সেইখিনি শুধৰণি কৰি দলটো আকৌ শক্তিশালীভাৱে জনগণৰ ওচৰত লৈ যোৱাৰ কাৰণে আমি প্ৰয়াস কৰিম চেষ্টা কৰিম আৰু 18-19 বছৰে অসমৰ লাঞ্ছিত বঞ্চিত জনগণৰ কাৰণে দলে যেনেদৰে কাম কৰি আছে অনাগত দিনতো তেনেকৈ মৌলানা বদৰুদ্দিন আজমল চাহাবৰ নেতৃত্বত কাম চলি থাকিব আমাৰ হৈ যোৱা ভুলখিনি আমি সেইখিনি ফাইণ্ড আউট কৰিম আৰু ভুলৰ শুধৰণি কৰি
অনাগত দিনত আমি আৰু শক্তিশালীভাৱে দলটো আগুৱাই লৈ যোৱাৰ কাৰণে চেষ্টা কৰিম। এইখিনি কথা এই কথাটো কিন্তু যিসকলৰ নাম ওলাইছে তেখেতসকলে নিজেই আপোনালোকৰ যোগেদি গোটেই অসমবাসীক জনাইছে। ইয়াৰ ভিত্তিহীন বাতৰি, ইয়াৰ কোনো ভিত্তি নাই। আৰু প্ৰত্যেকজন বিধায়কে ইতিমধ্যেই তেখেতসকলে কেইবাবাৰো কৈছে যে এই বাতৰিৰ কোনো ভিত্তি নাই, ভিত্তিহীন কথা। আৰু তেখেতসকলে ইউডিএফৰ বিধায়ক, ইউডিএফৰ হৈ আছে, ইউডিএফৰ লগত থাকিব। মই এতিয়ালৈকে তেখেতৰ পদত্যাগৰ খবৰ পোৱা নাই। বাকী থাকিল নিৰ্বাচনৰ যিটো ৰেজাল্ট, ফলাফল, এইটো ইতিমধ্যে আমি প্ৰেছ মিটৰ জৰিয়তে জনাইছোঁ গোটেই অসমবাসীক। যিটো মেণ্ডেট অসমবাসীয়ে দিছে এইটো আমি মানি লৈছোঁ সন্মান সহকাৰে। আৰু এই মেণ্ডেটটো, জনমতটো আমাৰ বিপক্ষে গৈছে। তাৰ কি কাৰণ, এই কাৰণসমূহ বিশ্লেষণ কৰাৰ কাৰণে আমি দলে চিন্তা চৰ্চা কৰিব। আৰু তাৰ কাৰণে ইতিমধ্যে চিন্তা চৰ্চা আৰম্ভ হৈছে। আৰু ভালদৰে আমি ফহিয়াই চাম যে কি কাৰণত মানুহে আমাক, মানে জনমত আমাৰ পক্ষত নাহিল, সেই কাৰণসমূহ আমি উলিয়াম। আৰু যি ভুল হৈছে সেইখিনি শুধৰণি কৰি দলটো আকৌ শক্তিশালীভাৱে জনগণৰ ওচৰত লৈ যোৱাৰ কাৰণে আমি প্ৰয়াস কৰিম, চেষ্টা কৰিম। আৰু 18-19 বছৰে অসমৰ লাঞ্ছিত বঞ্চিত জনগণৰ কাৰণে দলে যেনেদৰে কাম কৰি আছে, অনাগত দিনতো তেনেকৈ মৌলানা বদৰুদ্দিন আজমল চাহাবৰ নেতৃত্বত কাম চলি থাকিব। আমাৰ হৈ যোৱা ভুলখিনি আমি সেইখিনি ফাইণ্ড আউট কৰিম, আৰু ভুলৰ শুধৰণি কৰি অনাগত দিনত আমি আৰু শক্তিশালীভাৱে দলটো আগুৱাই লৈ যোৱাৰ কাৰণে চেষ্টা কৰিম। এইখিনি কথা এই কথাটো কিন্তু যিসকলৰ নাম ওলাইছে তেখেতসকলে নিজেই আপোনালোকৰ যোগেদি গোটেই অসমবাসীক জনাইছে। ইয়াৰ ভিত্তিহীন বাতৰি, ইয়াৰ কোনো ভিত্তি নাই। আৰু প্ৰত্যেকজন বিধায়কে ইতিমধ্যেই তেখেতসকলে কেইবাবাৰো কৈছে যে এই বাতৰিৰ কোনো ভিত্তি নাই, ভিত্তিহীন কথা। আৰু তেখেতসকলে ইউডিএফৰ বিধায়ক, ইউডিএফৰ হৈ আছে, ইউডিএফৰ লগত থাকিব। আৰু এই মন্তব্য আমি শুনোৱাৰ চেষ্টা কৰিলোঁ সতীৰ্থ বিধায়ক ৰফিকুল ইছলামৰ। আৰু এনেদৰে এতিয়া আমিনুল ইছলামৰ পদত্যাগৰ সন্দৰ্ভত তেখেতে এই মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। পুনৰবাৰ লৈ কৈছোঁ, পৰাজয়ৰ পাছতে এতিয়া AIDFত মুখ্যম আঘাত। AIDFত খহনীয়া। AIDF সাধাৰণ সম্পাদক আমিনুল ইছলামৰ পদত্যাগ আৰু দলৰ সকলো পদৰ পৰা অব্যাহতি বিচাৰি এনেদৰে বদৰুদ্দিন আজমললৈ এতিয়া প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ। পুনৰবাৰ লৈ কৈছোঁ, হতাশাজনক ফলাফলৰ দায়িত্ব স্বীকাৰ কৰি লোকসভা নিৰ্বাচনত বেয়া প্ৰদৰ্শন যিটো হতাশাজনক প্ৰদৰ্শন বা ভাল ফলাফল কৰিব নোৱাৰিলে আৰু তাৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি এনেদৰে এতিয়া পদৰ বা দলৰ সকলো পদৰ পৰা অব্যাহতি বিচাৰি পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে। পুনৰবাৰলৈ কৰিছোঁ এটা ডাঙৰ খবৰ, বদৰুদ্দিন আজমললৈ এনেদৰে এতিয়া AIDFএ এগৰাকী বিধায়কে প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ। AIDFত খহনীয়া। অসমত ধূলিচ্ছাত হোৱাৰ পাছতেই, অসমত AIDF পতন যোৱাৰ পাছতেই এনেদৰে এতিয়া আমিনুল ইছলামৰ পদত্যাগৰ সিদ্ধান্ত। আৰু সাধাৰণ সম্পাদকৰ দায়িত্বত আছিল দলটোৰ, আৰু এইগৰাকী আমিনুল ইছলামে এতিয়া পদত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। দলৰ প্ৰতিটো যি যি দায়িত্বত আছিল সকলো দায়িত্বৰ পৰা অব্যাহতি বিচাৰি এনেদৰে এতিয়া পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে AIDFৰ মুৰব্বী বা AIDF প্ৰধান বদৰুদ্দিন আজমললৈ।